অসম ছাত্ৰ সন্থাই সেবাৰ ব্যাপক সংস্কাৰ আৰু সেবাৰ অধ্যক্ষ সচিবৰ অপহৰণৰ দাবীত 7 দিন জুৰি আন্দোলন কৰিছিল। ফলত সেবাত সৃষ্টি হৈছিল অচলা অৱস্থা। অৱশেষত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত এই অচলা অৱস্থা দূৰ হয়। সেবা সম্পৰ্কে মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে বৃহস্পতিবাৰে সম্বোধন কৰা এখন সংবাদমেলত এনেদৰে কয়। সেবাৰ লৈ যিটো আছিলে আমাৰ আছুৰ লগত আলোচনা কৰি আমি আগতো কৰিছোঁ যে দুগৰাকী ভাইচ চেঞ্চেলাৰ আমাৰ বুজৰ বৰুৱা এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলাৰ আৰু বৰগোহাঁই আমাৰ কি কয় ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলাৰ আমি তেওঁলোকেও কিছু অসুৱা দেখুৱাইছে আৰু তাৰ আগদিনাখনি মোক সেবাৰ চেয়াৰমেনো লগ পাইছিল। তাৰপিছত মই দুইখিনি কথা শুনিলোঁ, শুনি তাৰপিছত মই কওঁ যে যিবিলাক আছে গোটেই অনমলী যিবিলাক হৈছে এই দুজন ভাইচ চেঞ্চেলাৰ, কাৰণ তেওঁলোকে এক্সামিনেশ্যন কৰিছে, তেওঁলোকে জানে ভালকৈ, সেইকাৰণে তেওঁলোকে যাতে আৰু ডিটেইলছ যাব পাৰে, পাই পেলাই তেওঁলোকে যি ৰিকমেণ্ডেশ্যন দিব পাৰে সেইটোৱে হয়। আৰু ময়ো এনেও কৈছিলোঁ, আগতেও মই নোটতো দিছিলোঁ যে CBSE যিটো আছে সেই মতটোকে মই কৈছোঁ বাই এণ্ড লাৰ্জ ফ'ল' কৰিব, কাৰণ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াত কিমান হাজাৰ হাজাৰ ল'ৰা ছোৱালীক তেওঁলোকে আজি কৰি আছে, এটা হেৰি এটা ফুল প্ৰুফ এটা মই জানাই। আৰু লোকেল কিবা লাগে এডজাষ্ট কৰি ল'ব লাগিলে, কিন্তু বেচিক প্ৰিন্সিপল, কাৰণ এতিয়া আমি আসামতো SC-SOৰ যিবিলাক আছে আমি এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ IS যিটো পলিচি সেইটো কৰোঁ কৰিবলৈ কৰাৰ ফলত এইবাৰ দেখিছোঁ বহুত ইম্প্ৰুভ হৈছে, আমি ফাৰ্ডাৰ, কাৰণ এইবিলাক ছিষ্টেম আছেই, যিবিলাক ছিষ্টেম মানে অলৰেডি প্ৰমাণ হৈ আছে আৰু তেওঁলোকেও ৰেক্টিফাই কৰি কৰি গৈ আছে। ৱেৰিভাৰ দেৰ ইজ এছম মিষ্টেকে হওক লেকুনা আছে, তো এটা আমাৰ যেতিয়া আছে আমি আকৌ নতুন তাত ট্ৰাই কৰিম, ট্ৰাই কৰি আকৌ মিষ্টেক হ'ব আকৌ তাতে ক'ৰবাত লোকেল এডজাষ্ট, সেইবুলি মই নোট এটাও দিছোঁ যে আমি বাই এণ্ড লাৰ্জ CBSE মডেলটো ফ'ল' কৰিব লাগে, বুজা নাই, দিছ ইজ মাই ইনষ্ট্ৰাকশ্যন। আৰু আছোঁ কয় নহয় আমাৰ বাৰু ঠিক আছে, লোকেল ক'ৰবাত কিবাকিবি লাগে এডজাষ্ট কৰক, কিন্তু বেচিক প্ৰিন্সিপল যিটো মতে এক্সামিনেশ্যন কণ্ডাক্ট কৰে, ইভেলুৱেশ্যন কৰে, যি কৰে মই তেতিয়া এইবিলাক টাইম টেষ্টিং ইমান বছৰ কৰি আছে আৰু যেতিয়া ক'ৰবাত আছে তেওঁলোকে ইম্প্ৰুভ কৰি কৰি গৈ আছে, আননেচেৰি আমি নতুনকৈ তাত আমি ট্ৰাই কৰিম আকৌ ক'ৰবাত ভুল হ'ব আকৌ আমি কৰি থকাতকৈ মানে তাতে এডজাষ্ট কৰি ল'লেই হ'ল, কিন্তু সেইটো মই আসাম পাব্লিক সার্ভিস কমিশনেরও করছো, এটা করছো, এইবার করার কারণে আগতো বহুত এবার হেৰি হয়েছে আর থাকিব পারে, ফাদার সদায় এটা একটা স্কোপ ফর ফাদার ইমপ্রুভমেন্ট আছে। ছাত্র ছাত্রীর উত্তীর্ণ হার দিনক দিনে বাড়ি গৈছে আর পড়িবলে মহাবিদ্যালয়ত এখন কম হয়েছে বলে মন্তব্য করে শ্রী গগৈয়ে কয়। আর এটাও নাম্বার অফ স্টুডেন্টস ইমান যে বাড়ি গৈছে, এবার তো আমি এখানে ইভিনিং শিফট করবলে কইছি, আজি কেইবছরমানের ভিতরতে মানে ষ্টুডেণ্টৰ সংখ্যা মানে একেবাৰে সাংঘাতিকভাৱে বাঢ়ি গৈছে, বুজিছানে, কিন্তু তেওঁলোকৰ এটা পঢ়িবলগীয়া হেৰি নাইকিয়া হৈছে, নহয় একেবাৰে আমি চবতে কি কৈছোঁ ইভিনিং ক্লাছ আৰু কলেজ টিচাৰ এছ'চিয়েশ্যনেও তেওঁলোকে আমাক এইটো কি কয় সহায় কৰিছে, মোৰ চব আমিতো পূৰা হেৰি কৰিব নোৱাৰোঁ, কিছু এলাউন্স এইটো দিব কাৰণ তেওঁলোকৰো পাই। ভিডিও জার্নালিস্ট সুশান্ত দাসের সৈতে অমরদীপ গগৈ, সেন্টিনেল নিউজ, গুৱাহাটী।